আজি মই আপোনালোকলৈ লৈ আহিছোঁ এটা চিকেন কাৰী ৰেচিপি। মোৰ এই ৰেচিপিটো আপোনালোকে সকলোৱে চাই ভাল পাব। আশা কৰোঁ মই আপোনালোকে সকলোৱে ভালে পাব ৰেচিপিটো চাই। মই এই ৰেচিপিটো আজি বনাম দৈ দি। কেনেকৈ মই এই ৰেচিপিটো আজি বনাম দৈ দি আপোনালোকক সকলোখিনি দেখুৱাম। আহকচোন মই এই ৰেচিপিটো আৰম্ভ কৰোঁ। চিকেন কাৰী মছলাটো বনাবৰ কাৰণে মই মছলা লৈ লৈছোঁ। এইফালে গোটা জিৰা লৈ লৈছোঁ 1 চামুচ, এইফালে গৰম মছলা লৈ লৈছোঁ, এটা জলকীয়া শুকান জলকীয়া লৈ লৈছোঁ, আৰু এফালে লৈ লৈছোঁ গুৱামুড়ি। এইখিনি মই এতিয়া কেৰাহীত ভাজি ল'ম। গেছৰ জুই কম কৰি দি মই এইখিনি অকণমান সময় ভাজি ল'ম। মছলাখিনি ভজা মোৰ এতিয়া হৈ গৈছে। মই এইখিনি এতিয়া নমাই দিম। এইখিনি নমাই মই মিক্সিত পিচি ল'ম। এতিয়া মই গেছত কেৰাহী বহাই দিছোঁ। এতিয়া ইয়াত মই তেল দিম। তেল মই মিঠাতেল ব্যৱহাৰ কৰিম ইয়াত, আৰু এই তেলৰ লগতে মই 2 চামুচ ঘিউ দিম। তেল মোৰ গৰম হৈ গৈছে। মই এনেকৈ সৰু সৰুকৈ পিঁয়াজ কাটি লৈছোঁ। এতিয়া মই তেলত পিঁয়াজখিনি দি দিম। প্ৰথমে এইখিনি মই অকণমান সময় ৰঙচুৱা হোৱালৈ ভাজি থাকিম। পিঁয়াজ মোৰ ৰঙচুৱা হৈ গৈছে। মই এতিয়া ইয়াত এনেকৈ আদা আৰু নহৰু পেষ্ট কৰি লৈছিলোঁ। এইখিনি মই এতিয়া দি দিছোঁ ইয়াত। এতিয়া মই এনেকৈ কাশ্মীৰী জলকীয়া গুড়ি লৈ আছোঁ 1 পেকেট। এইখিনি মই এতিয়া গোটেইখিনি ইয়াত দি দিছোঁ। আজি মই এনেকৈ কাশ্মীৰী জলকীয়া গুড়ি দিয়ে মাংসখিনি বনাম। এতিয়া মোৰ মছলা ভজা হৈ গৈছে। মই এতিয়া মাংসখিনি ইয়াত দি দিছোঁ। মাংসখিনি দি মই এতিয়া ভালকৈ এইখিনি লৰাই দিম। দহ মিনিট মই মাংসখিনি ভাজি ল'লোঁ, আৰু ভাজি লৈ মই এতিয়া এই আগত যে এই মছলাখিনি মই লৈ লৈছিলোঁ, এইখিনি মই গুড়া কৰি লৈছোঁ। এতিয়া মই এই মছলাখিনি মাংসত দি দিম। মাংসত দি মই এইখিনি ভালদৰে মিলাই ল'ম। আজি মই এই ৰেচিপিটো যেনেকৈ বনাই আপোনালোকক দেখুৱাই আছোঁ, আপোনালোকেও ঠিক এনেকৈ বনাব। আৰু ভিডিঅ'টো চালে গম নাপাব কেনেকুৱা লাগিছে খাই, বনালেহে গম পাব। সেইকাৰণে কৈছোঁ, মই যেনেকৈ দেখুৱাইছোঁ আপোনালোকে তেনেকৈ বনাই খাব, খাই ভাল পাব। এতিয়া মই 5 মিনিটৰ কাৰণে এইখিনি অকণমান সময় ঢাকি থ'ম। মই ঢাকনাখন গুচাই এতিয়া মাংসখিনি আকৌ লৰাই দিম। এতিয়া মই ইয়াত দৈ দি আছোঁ। দৈ দি এইখিনি ভালদৰে লৰাই ল'ম। এতিয়া মই ইয়াত নিমখ দি আছোঁ। আগে মই নিমখ ব্যৱহাৰ কৰা নাছিলোঁ, এতিয়া মই নিমখ দিছোঁ। আপোনালোকৰ যিমানখিনি দৰকাৰ নিমখ সিমানখিনিয়ে দিব। মই এই চিকেন কাৰীত একদম পানী ব্যৱহাৰ নকৰোঁ। দেখিছে এইটো পানী ওলাইছে, দৈৰ পৰা ওলাইছে পানী ধুনীয়াকৈ। আৰু মই এতিয়া এইখিনি 10 মিনিটৰ কাৰণে ঢাকি দিম। আহকচোন মই মাংসখিনি চাই লওঁ। চাওক, দেখিবলৈ কি ধুনীয়া এটা কালাৰ উঠিছে, দেখিবলৈও ধুনীয়া হৈছে। এইখিনিতে মোৰ আপোনালোকৰ ওচৰত এটা অনুৰোধ যে মোৰ এই ৰেচিপিসমূহ আপোনালোকে চাই কিন্তু এটা ছাবস্ক্ৰাইব নকৰে। যদি আপোনালোকে মোক এনেকৈ ওপৰলৈ আগুৱাই নি নাথাকে, তেতিয়াহ'লে মই আপোনালোকক আগলৈ মই কেনেকৈ নতুন ৰেচিপিসমূহ দেখুৱাই থাকিব পাৰিম। সেইকাৰণে কৈছোঁ, মোৰ এই চেনেলটো এটা ছাবস্ক্ৰাইব কৰি দিব, যাতে মই আগলৈ আপোনালোকক নতুন নতুন ৰেচিপিসমূহ দেখুৱাই থাকিব পাৰিম। আহক, মই এতিয়া ইয়াত অকণমান মেথি পাত দিওঁ। এনেকৈ মই মেথি পাত লৈ লৈছোঁ, মেথি পাত দি দিছোঁ। আপোনালোকে ইয়াত ধনিয়া পাত দিব পাৰিব। মই কিন্তু ধনিয়া পাত দিয়া নাই, যিহেতু মোৰ হাতত এতিয়া ধনিয়া পাত নাই, সেইটো কাৰণে মই ধনিয়া পাত ইয়াত ব্যৱহাৰ কৰা নাই। আপোনালোকে ধনিয়া পাতো ইয়াত ব্যৱহাৰ কৰিব পাৰিব। এতিয়া মোৰ এই চিকেন কাৰী মাংসৰ ৰেচিপিটো হৈ গ'ল। মই এতিয়া গেছ বন্ধ কৰি দিম। এয়া মোৰ চিকেন কাৰী ৰেচিপি হৈ গ'ল। দেখিছেই ধুনীয়াকৈ মই আপোনালোকক সজাই দেখুৱাইছোঁ। আৰু মই যেনেকৈ বনাইছোঁ আপোনালোকে এনেকৈ বনাই খাব।
খালে গম পাব কেনেকুৱা হৈছে, দেখিলেতো গম নাপায়, খালে গম পাব। আৰু মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব। মই আশা কৰোঁ এই ৰেচিপিটো আপোনালোকৰ চাই খুব ভাল লাগিছে, ভাল পাব। আৰু মোৰ ৰেচিপিটো আপোনালোকে সম্পূৰ্ণ চোৱাৰ কাৰণে মোৰ ফালৰ পৰা ধন্যবাদ।